UPPL Dollar বর্ষপূতি উপলক্ষে তামুলপুরত BTR সেফ প্রমোদপুরৰ উপস্থিতিত বৃক্ষরোপণ। তামুলপুরৰ 11 মাইলত আজি UPPL দলে বৃক্ষরোপণ কার্যসূচী গ্রহণ করে। কাইলৈ UPPL দলৰ বর্ষপূতি উপলক্ষে সমগ্র BTR অঞ্চলৰ বিভিন্ন প্রান্তত আজি গছপুলি রোপণ কার্যসূচী গ্রহণ করেছে দলটোৱে। তাৰে পৰিপ্ৰেক্ষিতত আজি BTRৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো তামুলপুৰত উপস্থিত হৈ বৃক্ষৰোপণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। আজিৰ এই বৃক্ষৰোপণ কাৰ্যসূচীত BTRৰ মুখ্য কাৰ্যবাহী সদস্যগৰাকীৰ লগতে MCLA হেমন্ত কুমাৰ ৰাভা তথা UPPL আৰু বিজেপি দলৰ বহুতো নেতাকৰ্মী তথা স্থানীয় লোক উপস্থিত থাকে। প্ৰতিষ্ঠা দিৱস অহাকালি UPPLৰ 5 আগষ্ট আৰু আজি আৰু কালি দুইদিনীয়া কাৰ্যসূচী লোৱা হৈছে সমগ্র BTR অঞ্চলত। আৰু আজি সকলো প্ৰাইমাৰী সকলো ব্লক সকলো ডিষ্ট্ৰিক্টে বৃক্ষৰোপণ কাৰ্যসূচী লোৱা হৈছে আৰু আমাৰ টার্গেটটো হৈছে 10 লাখ বৃক্ষরোপণ কৰিব লাগে। তো সবে আজি এই কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু ইয়াৰ পিছত আমাৰ দলীয় সভা হ'ব প্ৰতিটো জিলাতে। আমাৰ দলৰ কৰ্মকৰ্তাসকলৰ লগত আজি অন্তৰংগ এটা আলাপ হ'ব যে য'ত আমাৰ বিভিন্ন কথাবিলাক আলোচনা কৰা হ'ব যে কেনেকৈ আমি BTR অঞ্চলৰ ৰাইজক সেৱা কৰিব পাৰিম আৰু UPPL দলে জন্মলগ্নৰ পৰা কি কি কৰিলে কি কি কৰা নাই এই গোটেই কথা আলোচনা হ'ব। আৰু বিশেষভাৱে অহাকালিহে আমাৰ ফাউণ্ডেশ্যন ডেৰ বিভিন্ন কাৰ্যসূচী আছে আৰু সেই কাৰ্যসূচী ৰূপায়ণ কৰিম। আমি বিচাৰিছোঁ এটা সেউজীয়া BTR গ্ৰীণ আৰু স্মাৰ্ট BTR আমি বিচাৰিছোঁ আৰু পিচফুল BTR আমি বিচাৰিছোঁ। গ্ৰীণ স্মাৰ্ট এণ্ড পিচফুল BTR আমি বিচাৰিছোঁ আৰু সেই তিনিটা মটৰটো লৈ পেলাই আমি কাম কৰি আছোঁ। সেইকাৰণে আজি যিটো জলবায়ুৰ কথা আমি বহুত সময়ত পাতি থাকোঁ কিন্তু এই এনভাইৰনমেণ্টটো ঠিক কৰাৰ কাৰণে মানুহবিলাকে বহুতে কাম নকৰে। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই শেহতীয়াভাৱে আমাৰ অনুষ্ঠানবিলাকত বৃক্ষৰোপণৰ কাৰ্যসূচী এটা এনাউন্স কৰিছে। আমাৰ বহুতখিনি অনুষ্ঠানত আমাৰ মুখ্যমন্ত্ৰী আহ্বান লৈ পেলাই বৃক্ষৰোপণ কৰা হ'ল আৰু এতিয়া আমি আমাৰ দলৰ ফাউণ্ডেশ্যন ডেক লৈ আমি বৃক্ষৰোপণ কৰিছোঁ। আমি বিচাৰিছোঁ যে কোনো কাৰণত যাতে আমাৰ পৰিৱেশটো প্ৰদূষিত নহয় আৰু অনা আহি থকা প্ৰজন্মৰ কাৰণে আমাৰ যিটো জলবায়ু যিটো মানে এনভাইৰনমেণ্ট এইটো মানে যিটো গ্ল'বেল ৱাৰ্মিং সেইটো যাতে এফেক্ট নকৰে ইয়াৰ কাৰণে বেলেঞ্চ কৰিবৰ কাৰণে যিখিনি নেচাৰেল প্ৰটেকশ্যনৰ কাৰণে কাম কৰিব লাগে সেইটো আমি আৰম্ভ কৰিছোঁ। সন্তুষ্ট নাছিলে আৰু বহুতখিনি জনগণে বহুতখিনি জাতি জনগোষ্ঠীৰ লোকসকলে আচলতেনো BTCটো কি এই কথাটো বুজি উঠা নাছিলে আৰু সেইকাৰণে বহুতৰ মনত এনেকুৱা সন্দেহ আছিলে। আৰু ইয়াত এটা পৰিৱৰ্তন আনিব লাগে কাৰণে আমি UPPL দলে BJPৰ লগত আলোচনা কৰি বিভিন্ন কাম কাজবিলাক চলাইছিলোঁ। নিৰ্বাচনত আমাৰ ডাইৰেক্ট কাউঞ্চিল নিৰ্বাচনত ডাইৰেক্ট এলায়েন্স আমাৰ হোৱা নাছিলে কিন্তু ইণ্টাৰনেল এটা আণ্ডাৰষ্টেণ্ডিং হৈছিলে সেই হিচাপে আমি নিৰ্বাচন কণ্টেষ্ট কৰিছিলোঁ আৰু দুইটা দল লগতে GSP মিলি পেলাই আমি চৰকাৰ গঠন কৰিছোঁ 2020 চনৰ ডিচেম্বৰত। ইয়াৰ পিছত আৰু 6 মাহত মই ভাবিছোঁ মেক্সিমাম সমস্যা সমাধান হৈ যাব। ইয়াৰ পিছত BTCটো ঋণমুক্ত হৈ যাব লাইবিলিটিমুক্ত হৈ যাব আৰু তেতিয়া চবেই ভালকৈ কাম কৰিব পাৰিব। তো আজি UPPL দল আজি যিটো আমাৰ ফাউণ্ডেশ্যন ডে ইয়াত উপস্থিত হোৱাৰ কাৰণে মই সকলোকে ধন্যবাদ জনাইছোঁ। অহাকালি আমাৰ এগেইন প্ৰগ্ৰামবিলাক হ'ব সেই প্ৰগ্ৰামবিলাকতো আপোনালোকে সহযোগ কৰিব বুলি মই আশা কৰিছোঁ আৰু অনাগত দিনত BJP UPPL যিটো এলায়েন্স মানে আমাৰ চৰকাৰ এই চৰকাৰখন যাতে ৰাইজৰ স্বাৰ্থত ৰাইজৰ কাৰণে কাম কৰিব পাৰে ইয়াৰ কাৰণে দিহা পৰামৰ্শ আপোনালোকে সদায় দিব। আৰু আমাৰ কৰ্মকৰ্তাসকলক কৈছোঁ যে আমি সেৱা কৰিবলৈ আহিছোঁ নিজৰ কাৰণে নহয় সমাজৰ কাৰণে। আৰু সমাজৰ যোনে কাম কৰে ৰাইজৰ যোনে কাম কৰে মানৱ সেৱা যোনে কৰে তাক ঈশ্বৰে সদায় চায়। সেইকাৰণে আমি নিজক লৈ ব্যস্ত হ'ব নালাগে সকলো যাতে সমাজ সেৱাৰ কামত লাগে। সমাজখন আগুৱাই গ'লে আমিও সমাজৰে এজন আমিও আগুৱাই যাম এই কথাখিনি মনত ৰাখিবলৈ মই অনুৰোধ জনাইছোঁ আৰু বক্তব্য সামৰিছোঁ। তামুলপুৰৰ পৰা নিতুল দাসৰ ৰিপৰ্ট সংবাদ প্ৰহৰী।